লাভ ষ্টৰী শুনিবলৈ এই পেজটো সাবস্ক্রাইব কৰক আৰু নটিফিকেশ্যনৰ বাবে বেল আইকনটো প্ৰেছ কৰক। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰজে পাহিৰ হৈতে সুপাৰ হিটছ 93.5 ৰেড এফএমত অসমৰ হৈ গ'ল উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফএম লাভ ষ্টৰী। আৰু এটা নতুন লাভ ষ্টৰীলৈ মই পাহি আকৌ এবাৰ আপোনাৰ কাষ চাপিলোহি। আজি যিখন চিঠি হাতত লৈছোঁ সেই চিঠিখন পঠিয়াইছে নিবিড় জোনাকে। চিঠিখন আহিছে লক্ষীমপুৰ ঢকুৱাখানাৰ পৰা। তেওঁ লিখিছে, হাই পাহিবা, মোৰ নাম নিবিড় জোনাক, মোৰ ঘৰ ঢকুৱাখানাত। আশা কৰোঁ তুমি ভালে আছা, ভগৱানৰ কৃপাত মোৰো ভালেই। তোমাৰ এই ৰেড এফএম লাভ ষ্টৰীটো প্ৰায়ে শুনোঁ, লাইভ শুনিবলৈ নাপাওঁ তথাপিও ডাউনলোড কৰি শুনো। মোৰ এই লাভ ষ্টৰীবোৰ শুনি খুব ভাল লাগে, বিশেষকৈ তোমাৰ মাতটো শুনিলে শুনি থাকিব মন যায়। তুমি লাভ ষ্টৰীবোৰ ইমান ধুনীয়াকৈ শ্বেয়াৰ কৰা শুনি খুব ভাল লাগে, সেয়েহে তোমাৰ মাতৰ লগতে মোৰো লাভ ষ্টৰীটো শ্বেয়াৰ কৰিব মন গ'ল। মোৰ বিশ্বাস তুমি মোৰ লাভ ষ্টৰীটো প্ৰকাশ কৰিবা বুলি। পাহিবা, মোৰ এই লাভ ষ্টৰীটোৰ নাম দিব বিচাৰিছোঁ তুমিয়েই মোৰ জীৱনৰ লগৰী। পাহিবা, মই বৰ্তমান ঢকুৱাখানা কলেজৰ 6th ছেমিষ্টাৰৰ ছাত্ৰ। মোৰ ভালপোৱা আৰম্ভ হৈছিলে ক্লাছ 10th থাকোঁতে। বহুদিনৰ পৰা অকলশৰীয়া হৈ আছিলোঁ। এনেতে হঠাতেই মোৰ জীৱনলৈ এজনী মৰম লগা ছোৱালী আহিছিল। তাইৰ নাম অৰ্পিতা। তাইৰ ঘৰো ঢকুৱাখানাতে। তাইক মই প্ৰথম দেখিছিলোঁ আমাৰ খুৰাৰ ছোৱালীজনীৰ লগত। সিহঁত দুজনী তেতিয়া স্কুলৰ পৰা আহি আছিলে, তেতিয়াই মই তাইক প্ৰথম দেখিছিলোঁ। সেইদিনা আছিলে 2014 চনৰ 6th March। পাহিবা, তাইক মই প্ৰথম দেখিয়েই চিনাকি হ'বৰ মন গ'ল। তাৰপিছত পাহিবা, তাইক মই সদায় ফ'ল' কৰিব ধৰিলোঁ। চ' আজি আমি শুনি গৈ থাকিম নিবিড় জোনাকৰ লাভ ষ্টৰী, তুমিয়ে মোৰ জীৱনৰ লগৰী। 93.5 ৰেড এফএম বজাতে ৰাখো। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰজে পাহিৰ হৈতে। Super Hits 93.5 Red FM and welcome back. So, this is a weekend special show, Red FM Love Story. Khuniya Swaji, Nibir Chunakar Love Story, Tumiye Mor Jibonor Logori. Agalo chali kise, Edin kotha tu bhontiye gom pale. Aro tai ghorot ahi mok khudhile. Tur laaj nai, mor tu laaj ase, mor tu khonman ase, ene kese piche piche ghuri phura swalir ke. Moi ekus din swali pesa koi thoka nai, mu kaam asle goi aslo, kunwa coincidentally agot thaki gol moi. সেইটো মানে তই নাছিলি ন, তোৰ নিচিনা একেই দেখা ল'ৰা, একদম একেই চিৰকুটটো। পিছা কৰি যে নাথাকো, মই কিয় পিছা কৰিম বাৰু, কচোন বাৰু। শুনি কি বাবে চিনাকি হলি নে নাই? আরে ফালতু কথা, আমার চিনাকি চিনাকি হব মন গেলে ডাইরেক্ট চিনাকি হম, হওয়া নাই এটা, মোৰ মন যোৱা নাই, মই পিছা কৰি থকা নাই বে, মই নিজৰ কামত গৈছো ভাই। আচ্ছা ঠিক আছে, হব দে, মই এনেই সুধিছিলো মানে কোবাত হেল্প সেল্প লাগে নেকি। ঠিক আছে দে, হেতু কথা ন, যদি চিনাকি কৈ দিব বিচাৰে ডাইৰেক্ট ক চিনাকি কৈ দে ভাই, এইবোৰ ফালতু কথা কৈ নাই। মোৰ দম দিছ নেকি? দম দিয়া নাই, কৈছো ভালকে ক, ৰিকুৱেষ্টৰ টোনত ক। হব চিনাকি কৰাই দিবি বে, কি লাগে তোক? পাৰ্চটো আছে বেছি নাই দে, উলিয়া। কিমান আছে দাদা? চা, 300 টকা আছে, 100 টকা ল'ব দিম আৰু, তাতকৈ নাপাওঁ। 100 টকা হ'ল? অঁ দে, আগতে দে, ল জনি মৰ তই, ল। থেংক ইউ। তাই কাইলৈ চিনাকি কৰি দিম বুলি মোক ক'লে। চ' নিবিড়ৰ ভনীয়েকে অৰ্পিতাৰ সৈতে নিবিড়ৰ চিনাকি কৰাই দিম বুলি ক'লে। চ' কাইলৈ দিনটো কি হয় মানে আমি লাভ ষ্টৰীত গম পাম, আগুৱাই গৈ থাকিম যেতিয়া চিঠিখনৰ সৈতে। 93.5 ৰেড এফএম বজাতে ৰাখো। Red FM Love Story, Love Story RJ Pahir Hoite, Super Hits 93.5 Red FM Hot Mosovner Khota Pahi Khuniya Sabni Weekend Special Show Red FM Love Story Aji Khuniya Su Nibir Junakar Love Story Tumiye Mor Jibonor Logori Agla Ta Likhise Pis Dina Pahi Ba School Chuti Pisot Moi Roi Asu Logor Etar Logot Tar Pisot Hihot Ahi Pale Ar Bhontiye Duror Porai Siori Kole তই 100 টকা দিছিলি ন, তাৰে এয়া, এয়া হৈছে অৰ্পিতা, অৰ্পিতা এয়া হৈছে মোৰ অলগদ্ধ দাদা, আৰু তাৰ লগত এইটো খকুৱা বন্ধু যিটো খালি খাওঁ খাওঁকে থাকে। বল এতিয়া আমি খাওঁ, তাহাঁতে কথা পাতক, উই ডোণ্ট ৱান্ট টু বি হাবাব, নহয় কি বুলি কয়, কাবাব মে হাৰ্ডি, অল ডু আই এম দ্য কাবাব, ইউ আৰ দ্য হাৰ্ডি। বল ঐ বল, শট আপ, বল। তই ইমান ধুনীয়াকৈ ইন্ট্ৰডাকচন, বাই। তেনেকৈ আমাৰ চিনাকি হ'ল, আৰু স্কুলৰ পৰা আহোঁতে কেতিয়াবা দুই এটা আমি কথা পাতোঁ। চ' নিবিড় আৰু অৰ্পিতাৰ সৈতে চা চিনাকি কৰাই দিলে নিবিড়ৰ ঘনীয়েকে। চ' আমি আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। এণ্ড 93.5 ৰেড এফএম বজাতে ৰাখো। ৰেড এফএম লাভ ষ্টৰী, লাভ ষ্টৰী আৰজে পাহিৰ সৈতে।
সুপার হিটস 93.5 রেড এফ এমত মই আপোনাৰ সৈতে পাহি এণ্ড ৱেলকাম বেক টু উইকেণ্ড স্পেচিয়েল শ্ব ৰেড এফ এম লাভ ষ্টৰী। আজি শুনি আছো নিবিড় জোনাকৰ লাভ ষ্টৰী তুমিয়ে মোৰ জীৱনৰ লগুৰি। আগলৈ তেওঁ লিখিছে, এমাহমানৰ পিছত মই তাৰ পৰা ফোন নম্বৰটো বিচাৰিলোঁ। তাই নিজৰ মাকৰ নম্বৰটো মোক দিলে যিহেতু তাইৰ ফোন নাছিলে। চ' এনেকৈ আমি ফোনত নহ'লে এছ এম এছত কথা পাতোঁ। তেনেকৈ আমি ভাল ফ্ৰেণ্ড হৈ গ'লোঁ। সকলো কথা আমি শ্বেয়াৰ কৰা হ'লোঁ। এইখিনিতে আপোনাক মই এটা কথা কওঁ, যদি এই লাভ ষ্টৰীটি আপুনি ৰেড এফ এম এছ এম এছ ইউটিউব চেনেলটিত শুনা নাই তেতিয়াহ'লে আপুনি এটা ফেক চেনেলত লাভ ষ্টৰীটি শুনি আছে। চ' কাইণ্ডলি আপোনালোকে লাভ ষ্টৰীসমূহ ৰেড এফ এম এছ এম এছ ইউটিউব চেনেলটিতহে শুনিব। প্লিজ চেক কৰক যে আপুনি এতিয়া বৰ্তমান ষ্টৰীটো কোনটো চেনেলত শুনি আছে, আৰু যদি আপুনি বেলেগ চেনেলত শুনি আছে তেতিয়াহ'লে প্লিজ চেনেলটি আনচাবস্ক্ৰাইব কৰক। আৰু যদি আপুনি ৰেড এফ এম এছ এম এছ ইউটিউব চেনেলত শুনি আছে তেতিয়াহ'লে আপুনি একদম কাৰেক্ট চেনেলত আছে। চ' আগবাঢ়িছোঁ আজি ষ্টৰীটোৰ সৈতে। আমি চব কথা শ্বেয়াৰ কৰা হ'লোঁ। এনেকৈয়ে ছমাহমান পাৰ হৈ গ'ল। পাহিবা মই মনে মনে অৰ্পিতাক ভাল পাই পেলাইছিলোঁ, কিন্তু তাইক ক'বলৈ ভয় লাগিছিল। যদি তাই মোক ভাল নাপাওঁ বুলি কয়, যদি আমাৰ বন্ধুত্ব নাইকিয়া হৈ যায়, মনটোৱে নামানিলে। সেইবাবে ভণ্টিক ক'বলৈ ক'লোঁ যে মই তাইক ভাল পাওঁ। ভণ্টিয়ে কথাটো গৈ তাইক ক'লে। তাই ওলোটাই ৰিপ্লাই দি পঠিয়ালে যে মই হেনো তাইক নিজে কথাটো ক'ব লাগিব। পিছদিনা পাহিবা মই তাইক সুধিবলৈ গ'লোঁ লগৰ এজনৰ লগত। পাহিবা যেতিয়া তাই ওচৰলৈ আহিলে মোৰ জীৱ কঁপিব ধৰিলে। তাই নিজেই মোক সুধিলে, কি ক'বা কোৱা? মই লাজে ভয়ে তাইক ভাল পাওঁ বুলি ক'লোঁ। তাইৰ ৰিপ্লাইত এইটোৱে ক'লে, ইমান দিন লাগিলেনে এইটো কথা ক'বলৈ? আৰু তাইও আই লাভ ইউ টু বুলি ক'লে। সেইদিনাৰে পৰা আমাৰ ৰিলেশ্যনশ্বিপ ষ্টাৰ্ট হ'ল। চ' অৰ্পিতা আৰু নিবিড় এটি ৰিলেশ্যনশ্বিপত সোমাই পৰিলে। আমিও আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। এণ্ড 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। সুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি। এণ্ড ৱেলকাম বেক টু উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। আজি শুনি আছো নিবিড় জোনাকৰ লাভ ষ্টৰী তুমিয়ে মোৰ জীৱনৰ লগুৰি। আগলৈ তেওঁ লিখিছে, এনেকৈয়ে আমাৰ ভালপোৱা চলি গৈ থাকিলে। তাৰপিছত মোৰ এইচ এছ এল চি এক্সাম আহি পালে। এক্সাম দিলোঁ আৰু ভালো হ'ল, সেইবাবে মই লক্ষীমপুৰত পঢ়িবলৈ গুচি গ'লোঁ। তথাপিও আমি মাজে মাজে ফোন নহ'লে এছ এম এছত কথা পাতোঁ। এদিন তাই মোৰ লগত কথা পাতি থাকোঁতেই ককায়েকে গম পালে আৰু তাইক খুব পিটিলে। সেইদিনাৰে পৰা ফোন চুব দিয়া নাই তাইক। তাৰপিছত মই তাইৰ লগত কথা পতা বন্ধ হৈ গ'ল। তথাপিও ভণ্টিৰ পৰা তাইক খবৰবোৰ লৈ থাকোঁ। এনেকৈ তাইৰ এইচ এছ এল চি এক্সাম আহি পালে আৰু ৰিজাল্টো ভালেই হ'ল। ওচৰৰে কলেজ এখনত তাই এডমিশ্যন ল'লে। পাহিবা তাৰপিছত তাই নতুন ফোন এটা ল'লে। আমি আকৌ আগৰ দৰে কথা পাতিব ধৰিলোঁ। এনেকৈ দুটা বছৰ পাৰ হৈ গ'ল। আমিও আগুৱাই গৈ থাকিম ষ্টৰীটিৰ সৈতে। নাইট থ্ৰী পইণ্ট ফাইভ ৰেড এফ এম বাজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। সুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাক সুধি পাহি। এণ্ড ৱেলকাম বেক, চলি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছে আপুনি নিবিড় জোনাকৰ লাভ ষ্টৰী তুমিয়ে মোৰ জীৱনৰ লগুৰি। আগলৈ তাই লিখিছে, পাহিবা তাইৰ আকৌ কি হ'ল নাজানো, কেইদিনমানৰ পৰা তাইৰ ফোন এছ এম এছ নহা হ'ল। এদিন তাই মোলৈ ফোন কৰিলে আৰু ক'লে, পাগল হ'লা নেকি, কি কথা ভাবো হিচাপে, অকণমান সুস্থকৈ ভাবা, এনেকুৱা দিছো না, এনেকৈ নহয়, অকণমান ভাবি চিন্তি কিবা এটা সিদ্ধান্ত ল'ব। মুঠতে মোক ব্ৰেকআপ লাগে। সেইদিনা পাহিবা মোৰ মনটো খুব বেয়া লাগিলে। কি কৰো কি নকৰো এনেকুৱা লাগিলে। একেবাৰে মই বুজিয়ে পোৱা নাছিলো। তথাপিও ভণ্টিৰ পৰা তাইৰ খবৰবোৰ লৈছিলো। কাৰণটো সোধাত ভণ্টিও নাজানো বুলি ক'লে। তাৰপিছত মোৰ এইচ এছ এক্সাম ইমান এটা ভাল নহ'ল আৰু সেইবাবে মই ঢকুৱাখানাতে পঢ়িবলৈ গুচি আহিলোঁ। আৰু সেইখন কলেজতে এডমিশ্যন ল'লোঁ যিখন কলেজত তাই পঢ়ি আছে। পাহিবা তাইৰ লগত কথা নাপাতা মোৰ অলমষ্ট 4 মাহ হৈ গ'ল। চ' যিটো ৰিলেশ্যনশ্বিপ স্মুথলি চলি আছিলে, হঠাতে সেই ৰিলেশ্যনশ্বিপটোৰ পৰা ৱৰ্ক আউট কৰিলে অৰ্পিতাই। এতিয়া আকৌ তেওঁলোকৰ কিন্তু দেখা দেখি হ'ল, কাৰণ দুয়ো আকৌ ছেম কলেজতে লগ পালে। চ' এনেকৈ বাৰু থাকিব পাৰিবনে একেখন কলেজতে নমতাকৈ, জানিবলৈ অপেক্ষা কৰক। And 93.5 Red FM বজাতে ৰহো। Red FM Love Story, Love Story RJ পাহিৰ সৈতে।
সুপারহিটস 93.5 রেড এফএম মন মজা বনে খুদে পাহি আপুনি শুনি আছে উইকেন্ড স্পেশাল শো রেড এফএম লাভ স্টোরি আজি শুনি আছো নিবিড় জোনাকৰ লাভ স্টোরি তুমিয়ে মোৰ জীৱনৰ লগৰি আগলৈ তাই লিখিছে এনেকৈ মই কলেজত গৈ তাইক দেখুৱাবলৈ বেলেগ ছোৱালীৰ লগত কথা পাতিছিলোঁ যাতে তাই জ্বলে এমাহ পাৰ হৈ গ'ল তাৰপিছত মই তাইৰ লগৰ ছোৱালীৰ পৰা গম পালোঁ যে তাই আজিও মোক ভাল পায় তাই একচুৱেলি মোৰ পৰা ব্ৰেকআপ বিচাৰিছিলে ককায়েকৰ ভয়ত কিন্তু এতিয়াও তাই মোক ভাল পায় সেই কথা ৰিয়েলাইজ কৰি মই আকৌ তাইৰ ওচৰলৈ উভতি গ'লোঁ তাইক ক্ষমা বিচাৰিলোঁ তাইক মই ভাল পাওঁ বুলি স্বীকাৰ কৰিলোঁ তাইক এৰি থাকিব মই নোৱাৰোঁ বুলি ক'লোঁ তাইও মোক সেইদিনা সাবুতি ধৰি বহুত কান্দিলে আৰু ক'লে তাইও মোক বহুত ভাল পায় এনেকৈ পাহিবা আমাৰ ভালপোৱা আকৌ আগৰ দৰে চলি গৈ থাকিলে ছ' কিবা এটা কাৰণত অৰ্পিতাই আচলতে নিবিড়ৰ লাইফৰ পৰা ৱৰ্কআউট কৰিছিল আৰু ৰিজনটো হৈছে অভিয়াছলি ঘৰৰ ফেমিলিৰ প্ৰেছাৰ কিন্তু যেতিয়া ওচৰতে আছে যেতিয়া একেখন কলেজতে পঢ়ি আছে ডেফিনেটলি তেওঁলোকে এইটোৱে সেইটোক এভইড কৰিব নোৱাৰা হৈ গ'ল এণ্ড ফাইনেলি দ্য ট্ৰুথ প্ৰিভেইলড দে আৰ ইন লাভ এণ্ড ষ্টিল ইন লাভ ছাৰ কিছু কথা লিখিছে আগুৱাই গৈ থাকিম এণ্ড 93.5 ৰেড এফ এম পাছাত ৰহো ৰেড এফ এম লাভ ষ্টৰী লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে সুপারহিটস 93.5 রেড এফ এম মজ আপনার সুরে পাহি এন্ড ওয়েলকাম ব্যাক টু উইকেন্ড স্পেশাল শো রেড এফ এম লাভ স্টোরি শুনে আছো নিবিড় জোনাকৰ লাভ স্টোরি তুমিয়ে মোৰ জীৱনৰ লগৰি আগলৈ তাই লিখিছে পাহিবা অৰ্পিতাই মোক খুব মৰম কৰে আৰু তাই বহুত কেয়াৰ লয় মোৰ কেতিয়াবা দুই এটা কথাত আমাৰ সৰু সুৰা কাজিয়া লাগে বাট চৰি কৈ আকৌ ভালো হৈ যায় পাহিবা অৰ্পিতাৰ খং উঠিলে মোৰ চাই খুব বেছি ভাল লাগে কাৰণ তাইৰ মুখখন একদম ৰঙা পৰি যায় আৰু মুখ ফুলাই বহি থাকে খুব মৰম লাগে পাহিবা আমাৰ ভালপোৱা এতিয়া 6 বছৰ অতিক্ৰম কৰিলে পাহিবা শেষত মই অৰ্পিতাক এইটোৱেই ক'ব বিচাৰোঁ তুমি মোৰ জীৱনলৈ অহাৰ বাবে তোমাক ধন্যবাদ দিছোঁ আৰু ৰেড এফ এমৰ জৰিয়তে মই মোৰ ভণ্টিক এটা বিগ থেংক ইউ দিব বিচাৰোঁ কাৰণ তাই সহায় নকৰাহেঁতেন আজি মই এইখিনি আগবাঢ়িব নোৱাৰিলোঁ হয় পাহিবা এইটোৱে আছিলে মোৰ লাভ ষ্টৰী আশা কৰোঁ তুমি মোৰ লাভ ষ্টৰীটো প্ৰকাশ কৰিবা বুলি থেংক ইউ পাহিবা ৰেড এফ এমৰ দৰে এনেকুৱা এটা প্লেটফৰ্ম দিয়াৰ বাবে ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ তুমি সদায় আমাৰ মাজত থাকিবা আৰু তোমাৰ শুৱলা মাতৃ সকলোতে যেন জিলিকি ৰয় শেষত এতিয়া তোমাৰ মৰমৰ নিবিড় জোনা ঢকুৱাখানাৰ পৰা থেংক ইউ ছ' মাছ নিবিড় তুমি তোমাৰ ষ্টৰী শ্বেয়াৰ কৰিলা এণ্ড আই হোপ যে তোমাৰ আৰু অৰ্পিতাৰ ৰিলেশ্যনশ্বিপ খুব ধুনীয়াকৈ আৰু স্মুথলি যাতে আগবাঢ়ি গৈ থাকে এণ্ড য়েছ আমি পাৰ্টনাৰৰ নাম চেঞ্জ কৰি দিওঁ গতিকে নিবিড় তোমাৰ পাৰ্টনাৰৰ নামো আমি চেঞ্জ কৰি দিছোঁ এণ্ড আই হোপ ডেট শ্বুড নট বি এন ইছ্যু And thank you once again for sharing your story. Veli asile aji story tumie mor jibonor logori. Ekhinte kon apuni apnar story homu pothiyai thakibo chithi jogyadi. Thikonati Facebook aru Instagram ot ase. Moi Facebook ot asu as Red FM Arjipahi. Instagram ot asu as Arjipahi aru mo Twitter handle hoise Arjipahi Red FM. আৰু প্লিজ আপোনালোকে ৰেড এফ এম এছ এম এছ ইউটিউব চেনেলটিহে লাভ ষ্টৰীসমূহ শুনিব যদি বেলেগ চেনেলত শুনি আছে সেই চেনেলটি ফেক হয় গতিকে প্লিজ ফেক চেনেলছবোৰ এনকাৰেজ নকৰিব এতিয়া বিদায় লৈছোঁ এটা নতুন ষ্টৰীৰ সৈতে আকৌ লগ পাম আনটিল দেন টু ফল ইন লাভ ইটছ এ গ্ৰেট ফিলিং ইউ উইল গেট টু লাৰ্ণ এ লট এণ্ড অলৱেজ ৰিমেম্বাৰ আই লাভ ইউ 93.5 ৰেড এফ এম বজাতে ৰহো 93.5 ৰেড এফ এম 3.5 বজাতে ৰহো